নমস্কার। আজি ভিডিওটোত আমি গৈ আছোঁ সেন্ট ক্লেয়াৰ কনভেন্ট হাইস্কুল বৰঝাৰ। 14 নৱেম্বৰ শিশু দিৱসৰ ওপৰত লক্ষ্য ৰাখি স্পেচিয়েল প্ৰগ্ৰেম এটা মেনেজ কৰিব গৈ আছোঁ। তো চাই থাকক ভিডিঅ'টো আৰু আমি চিধাই যাওঁ স্কুলত। এণ্ড মই থেংক ইউ ক'ব বিচাৰিম ৰাছিদা মেম এণ্ড ভাইচ প্ৰিন্সিপাল ছিষ্টাৰ মালাৰ, বহুত বহুত ধন্যবাদ মোক ইমানখিনি সুযোগ দিয়াৰ কাৰণে। বহুত ডাঙৰ কেম্পাছ হয়, ইয়াতে মোক নিযুক্তি দিছে। তো আজি এটা সৰু কামৰ কাৰণে আহিছোঁ। সেইফালে দেখিছে ভিডিঅ' চেটআপ কৰি আছে। আজি গোটেই দিনটো কেমেৰা আৰু ফোন হাতত লৈ পেলাই ইয়াতে আপোনালোকে চাই থাকিব আজি কি কৰিছোঁ কি কৰা নাই গোটেইখিনি দেখা পাব। তো এতিয়া ষ্টাৰ্ট হ'ব, কৰা চাব এতিয়া ইয়াত। তো বলক চাওঁ কেনেকুৱা হয়। আৰু যদি গোটেই প্ৰগ্ৰেমটো আপুনি এতিয়াই চাব বিচাৰে দেন ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তাত গৈ চাব পাৰে। মোৰ লগত আছে ভাইটি চান। চান আজি স্কুলত আহি কেনেকুৱা লাগিছে? আজি স্কুলত আহি বিৰাট বেছি ভালেই লাগিছে। কাৰণ আজি মই ফাৰ্ষ্ট টাইম এনেকৈ ভিডিঅ' কৰিবলৈ আহিছোঁ, যিহেতু ভালেই লাগিছে। কষ্ট হৈছে নালাগে? কষ্ট হৈ আছে তথাপিও ভাল লাগিছে। কিন্তু এনজয় মেমহঁতে যি কৰিব দিছে পাৰিবা? নোৱাৰিতো, ট্ৰাই কৰিছোঁ। তো চাওঁ, বহুত ট্ৰাই কৰি আছোঁ, বহুত কাম দিছে ছাকচেছ। মানে আজিৰ কামবিলাক কেনেকুৱা ধৰণে আগবাঢ়ে তো চাই থাকিব আপুনি ভিডিঅ'টো। বৰ্তমান আমাৰ কোৰাছটো ৰেকৰ্ডিং হৈ গ'ল আৰু এতিয়া আমি গৈ আছোঁ এটা ডান্স ৰেকৰ্ড কৰাৰ কাৰণে, ৰাজস্থানী ডান্স। আৰু গোটেই কেম্পাছটো কভাৰ কৰিম আমি, চাওঁ কেনেকুৱা ধৰণে দেখাব পাৰোঁ। আৰু যদি মেমহঁতে পাৰ্মিশ্যন দিয়ে মই আপোনালোককো দেখাম ভিডিঅ'টো। পাৰ্মিশ্যন নিশ্চয় দিবই লাগিব। তো এয়া মেমহঁতে ৰেডি হৈ আছে, বৰ্তমান ৰাজস্থানী ডান্স কৰিব। আৰু স্কুলখনৰ পৰিৱেশ পৰিপাতি দেখি সঁচাকৈ বহুত ভাল লাগিছে। আৰু আমাৰ স্কুলততো এইবোৰ কল্পনাই কৰিব নোৱাৰোঁ, কি ক'ম আৰু। আমি বৰ্তমান ডান্সটো চাই ল'লোঁ, এতিয়া গোটেই কেম্পাছটো কভাৰ কৰি পেলাই চাওঁ কেনেকুৱা হয়। তো বৰ্তমান আমি খাই আছোঁ চাহ। আচ্ছা, কিন্তু আমাৰ কামটো টেষ্টি নহয়। তো আজিৰ কাৰণে 50% ডান কৰিলোঁ, এটা কৰাছ কৰিলোঁ আৰু এটা ৰাজস্থানী ডান্স কৰিলোঁ। এইবাৰ বৰ্তমান গৈ আছোঁ অসমীয়া সত্ৰীয় নৃত্যৰ কাৰণে। মানুহে ৰেডি হৈ আছে, এইটো গোটেই কেম্পাছটো দেখাই দিওঁ আপোনালোকক। হৈছে, তাৰ পৰা কি ফটো তুলিছা? চাওক কিমান কষ্ট কৰিছে, চাওক মুখত কলগেট লগাইছে। আৰু ছানস্ক্ৰীমটো কিমান, SPF 100 নে 200? 100 বহুত পাৱাৰ লগাইছে, ৰ'দত ই কাম কৰি আছে। ৰাহুলে বহুত ৰ'দত কাম কৰি আছে, তাৰ কাৰণে অশেষ ধন্যবাদ ৰাহুলক। লাভ ইউ ৰাহুল, থেংক ইউ, থেংক ইউ। আৰু ছানকো মই কিমান লৈ আছো, আমাৰ কাৰণে এনেই কষ্ট কৰিছে।
কষ্ট না এবিলা হল এক্সপেরিয়েন্স জি মানে আইম করিম সে মানে আমার এক্সপেরিয়েন্স মানে হিকি যাম নারিকলত উঠি ফাইনেলি আজিৰ শ্বুট কমপ্লিট আৰু কেনেকুৱা হৈছে বহুত বেছি ভাল লাগিছে বহুত ধুনীয়া কৰিছে ৰাহুলে বহুত ভাল কৰিছে তাৰ চেনেলটো লাইক কৰিব ছাবস্ক্রাইব কৰিব আৰু আজি আমি বহুত হ্যাপি এইটো ডান্স কৰিব পায় এনেকে স্কুলত আমি আজি ফার্স্ট টাইম আপোনালোকে বহুত ভাল ডান্স কৰিছে থ্যাংক ইউ আৰু তোমালোকে বহুত কষ্ট কৰিছা সঁচাকে বহুত ভাল লাগিছে তোমালোকৰ লগত কাম কৰি কেনে থ্যাংক ইউ সো মাচ আৰু আপোনালোকে এইটো প্ৰগ্ৰাম দেখা পাব আমাৰ চেনেলত 14 নৱেম্বৰ আৰু ৰাহুলৰ চেনেলতো দেখা পাবা আসাম ৰয়েল ফিল্ম সাবস্ক্রাইব কৰি দিবলৈ আসাম ৰয়েল ফিল্ম ফার্স্ট ডে কমপ্লিট 8 ঘণ্টা শ্যুট করে বর্তমান ঘরত গৈ আছিলোঁ আৰু কাইলৈ যাবই লাগিব তো নেক্সট ক্লিপ আৰু সেকেন্ড ডে বহুত বহুত বহুতেই বেছি শ্বট ল'বলৈ আছিলে এখন ড্ৰামা এটা ডান্স আৰু 6টা স্পিচ ৰেকৰ্ড কৰিবলৈ আছিলে ইমান ভাল নহ'ল চাগে তথাপি মই মোৰ ফালৰ পৰা 100% দিছোঁ আৰু মই ইউটিউবাৰ হ'ম বুলিয়েই ভিডিঅ'বোৰ বনোৱা নাই মোৰ যিমানখিনি ফ্ৰেণ্ড আছে তেওঁলোকে মোক ছাবস্ক্ৰাইব কৰিছে আৰু আপুনিও যদি মোৰ কণ্টেণ্টটো চাই ভাল পাইছে আৰু যদি নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু এইটো ভিডিঅ' যদি ভাল লাগিছে প্লিজ লাইক কৰিব followed by prayer. এই ড্ৰামাখন মই ভিডিঅ' ডাইৰেকশ্যন কৰিবলৈ গৈ আছোঁ তো চাই থাকক আপুনি ড্ৰামাখন কেনেকুৱা হ'ব এয়া হৈছে ময়ো এবাৰ বহি লওঁ জীৱনত ফিল বনাই নাযাওঁ যেনেকুৱা ভাবিছিলোঁ সেনেকুৱা নহ'ল বহুত কম সময়ৰ ভিতৰতে কামবোৰ কৰিব লগা হ'ল 2 ঘণ্টা সময়তে গোটেই ড্ৰামাখন ৰেকৰ্ড কৰা গ'ল গধূলি হৈ গৈছে আৰু গোটেই প্ৰগ্ৰেমৰ ভিডিঅ'টো মই এদিনতে এডিট কৰিব লগা হৈছে তাৰ কাৰণে সিমান ভাল নহ'ল তো আপুনি কেনেকুৱা পালে জনাব কেসটো দেখাব লাগিব আপোনাক
ফাইনেলি 48 ঘন্টা পিছত খতম হল আজি আৰু যোৱা কালিৰ শ্বুট আৰু এই প্ৰগ্ৰামটোত পারফর্ম কৰা সকলো টিচাৰছক মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন থাকিল সকলোৱে মিলি শিশু দিৱসৰ এই প্ৰগ্ৰামটো সঁচাকৈ বহুত স্পেচিয়েল কৰিছে আৰু মই বহুত বেছি সুখী যে তেওঁলোকে মোক ইনভাইট কৰিছে আৰু স্পেচিয়েলি থেংক ইউ প্ৰিন্সিপাল এণ্ড ভাইচ প্ৰিন্সিপাল মেম মোক ইমান বেছি ব্লেছিংছ দিয়াৰ বাবে মই তেওঁলোকৰ ওচৰত সদায় চিৰকৃতজ্ঞ হৈ ৰম আৰু ইন ফিউচাৰ আকৌ সকলোকে লগ পাম বুলি আশা থাকিল এণ্ড স্পেচিয়েল প্ৰগ্ৰামটো যদি আপুনি চোৱা নাই তলত ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তাত গৈ চাব পাৰে আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ আহিম আকৌ নতুন ভিডিঅ'ৰ লগত নতুন নতুন কণ্টেণ্ট লৈ তেতিয়ালৈ চাই থাকিব আসাম ৰয়েল ফিল্মছ ধন্যবাদ জয় আই অসম